প্ৰতিপক্ষৰ মুখত শক্তিশালী কুচা। টকিঅ'ত লাভলিনাৰ বিজয় কৰা। অসম কন্যাৰ সাফল্যত আনন্দিত ৰাজ্যৰ মুখ্যমন্ত্ৰী। এয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট। দিছ ইজ এ বিগ পাঞ্চ। মুখ্যমন্ত্ৰীয়ে কলে ব্ৰঞ্জ আমাৰ লক্ষ্য নহয়, আমাৰ লক্ষ্য সোণ। সকলোৱে তাৰ বাবে প্ৰাৰ্থনা কৰক। এই সকলো অসমৰ ৰাইজে প্ৰাৰ্থনা কৰক, লাভলিনা আজি জিকাৰ লগে লগে ব্ৰঞ্জ পালে। কিন্তু ব্ৰঞ্জ আমাৰ লক্ষ্য নহয়, সেইকাৰণে আজি আনন্দ কৰিব নালাগে, আজি লাভলিনাৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে। তাই যাতে আমাৰ মাজলৈ সোণ লৈ উভতি আহিব পাৰে। অহা 4 তাৰিখ আৰু 7 তাৰিখ এই গোটেই দিনকেইটা যাতে অসমৰ ৰাইজে ৰাতিপুৱা গধূলি চাকি জ্বলাওঁতে লাভলিনাৰ কাৰণে প্ৰাৰ্থনা কৰে, তাক মই অনুৰোধ কৰিম। এই জয়ত আনন্দ প্ৰকাশ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰো। টুইটযোগে নিজৰ আনন্দ এইদৰে প্ৰকাশ কৰিলে সোণোৱালে। ছেমি ফাইনেললৈ আগবাঢ়ি পদকৰ তালিকাত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হোৱা লাভলিনাক শুভেচ্ছা কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰী অনুৰাগ সিং ঠাকুৰ তথা মন্ত্ৰী কিৰেণ ৰিজিজুৰ। লাভলিনা কে শানদাৰ প্ৰদৰ্শন কে কাৰণ জো ভাৰত কা এক ঔৰ মেডেল পক্কা হোৱা হে। মই তো ইহি কহুঙ্গা 130 কৰোড় ভাৰতীয় শুভকামনাই ভেজতে হে কি আপ গোল্ড মেডেল জিত কৰ আয়ে অৰ দেশ কো আপছে বহুত সাৰি উমীদে হে। Lavlina is a very, very hardworking, dedicated and devoted boxer. Very young, prominent boxer. She is from Assam and she has made India proud. শুভেচ্ছাৰে উপচালে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলিও। দেখিয়ে পহলে বাত হে তো আজ খুশি কি খবৰ হে কি আসাম কে লাভলিনা নে মেডেল পানে কে লিয়ে ক্লিয়ার হো গয়া হে অর ভারত কা ভি 2 মেডেল। इसलिए मैं लाभलिना को मेरा तरफ से बहुत बहुत शुभेच्छा देता हूँ। মন কৰিবলগীয়া যে চীনৰ প্ৰতিদ্বন্দ্বী চেন ইয়েনে ইয়াৰ পূৰ্বে 4 বাৰকৈ পৰাস্ত কৰিছিল লাভলিনাক। কিন্তু কেৰিয়াৰৰ গুৰুত্বপূৰ্ণ খেলখনত সেই প্ৰতিদ্বন্দ্বীক ধৰাশায়ী কৰি নিজৰ যোগ্যতা প্ৰমাণ কৰি দিলে লাভলিনাই। এই সুন্দৰ দিনটোত শুভেচ্ছা জনাইছে ভাৰতীয় বক্সিং ফেডাৰেচনেও। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।